असम के गोलाघाट के गिलाधारी बरुआ गांव में पुलिस ने अभियान चलाया। एक आदमी के घर से एक महिला समेत 19 बच्चों को चुंगुल से छुड़ाया। आनंद राम बोरा अपने घर 19 लोगों को कैद करके बिना मजदूरी दिए काम करवाता था। इन श्रमिकों से आनंद राम बोरा के लड़के को धन सिरी पुलिस ने गिरफ्तार किया है। पुलिस ने 19 बंधुआ मजदूरों को छुड़ाया। इन मजदूरों को कथित तौर पर बंधुआ बनाकर रखा जाता था, खेतों में काम के लिए ले जाया जाता था और वेतन मांगने पर इनकी पिटाई की जाती थी। कुछ दिन पहले सीमांत हजारिका नाम का एक युवक की गुमशुदगी की रिपोर्ट उसके परिवार वालों ने थाने में लिखवाई थी। तब से पुलिस छानबीन में जुटी थी और अब जाकर पुलिस ने 19 को छुड़वाया है और घर मालिक को गिरफ्तार कर पूछताछ कर रही है। ঘর কত আপনার? কি নাম? কি কি বিলিয়ে নিচ্ছে আপনার? কি বহুত কষ্ট দিয়ে মারপিট করে? কোনে করে মারপিট? বাপেক আহিব একদম ইমান ডাঙৰ লাখতি এটা লৈ পেলাই টাঙনডাল লৈ ধুমধাম মৰি যাব। মোক এদিন ঘৰৰ পৰা পলাব ল চবকে তাকে তাকে যোনবাই কৰিছে মানে আহিবলৈ অকণমান দূৰলৈ গ'লে মানে সিহঁতকো মাৰিব। কেলৈ কৈছে মহিলা এগৰাকী আছে হয় গৰ্ভৱতী হয় তেওঁ ঘৰুৱা কামবোৰ কৰায় বোলে আমাকতো ৰাতিপুৱা উলিয়াই লৈ আহে গধূলি সোমোৱাইগৈ মোক দালাল নিছিল পুলিচে এতিয়া কৰি পৰিয়ালৰ এটা মাইনা বুলি মাইনা বৰুৱা বৰুৱাক আনিছে ইয়ালৈ বৰ্তমান নিবাৰণ বুলি কোৱাজনক এতিয়া বৰ্তমান অনা নাই হ'বলা বৰুৱা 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 নাই বৰা এনেকুৱা বাকীবোৰ এনেকৈ দেলালেচোন দেলালেও নাই বিকি দিয়া নেকি তোমালোকক বিকি দিয়া নিচিনা আৰু দেলাল যেতিয়া টকা লৈ গুচি যায় বিকি দিয়া নিচিনা আবদ্ধ কৰি দিয়ে আমাকতো পইচা পাতি দিয়া নাই কি কৈছে দালালে এনেই শুনামতে বোলে 700 টকা লয় এনেকৈ শুনো আৰু এদিন আমাক স্পষ্ট কৈছিলে মোকো কৈছে তহঁত এই ল'ৰা এটা থাকোঁ উঠাওঁতে তাৰ আগত কৈছিলে মানে কি কিবা কয় তহঁতক চা তহঁতক এতিয়া কেলৈ যাবলৈ দিম তহঁতক দেলালে আনি পইচা হেৰি কৰি থৈছে লৈ গৈছে পইচা 500 টকা 1000 টকা লৈ যায় বুঢ়াজনে কৈছে লৈ যায় তহঁতক আমি যাবলৈ নিদিওঁ নহয় এতিয়া খেতি যেতিয়া হৈ যাব তাৰপাছত যাবলৈ দিম বুলি কয় আৰু পুৰণা মানুহ থকাখিনিয়ে কয় ইহঁতি এনেকৈ কয় বছৰেকৰ বিহুত যাম বুলি ক'লোঁ আমাৰ আজি 8-9 মাহ হৈ গ'ল কিন্তু যাবলৈ নিদিয়ে বোলে দেলালে হেৰি কিবা কয় মোৰ আজি প্ৰায় 2 মাহে হ'লহেঁতেন দেলালে পলবন্দী আনে কি মোবাইল দোকান আছে মেইল আছে খেতি কথাটো মোক কোৱাই নাছিলে মোবাইল দোকান আছে মেইল আছে কাপোৰ দোকান আছে তোৰ যি ইচ্ছা পাতলীয়া কাম বোলে তাত কৰিব পাৰিবি। হেল্ল' ক'ত পালে ফোনটো? চালা নি হে হে হ'ব পালো পালে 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 ক'ত আছে কি নাম মাইকী নাম জ্যোতি
ৰবি আগত নুঠি আগত নুঠি আগত নুঠি আগত নুঠি চব যাবলৈ পাবি ঘৰৰ মানুহ আছিলে, মই ফুৰিবলৈ গৈছিলোঁ সৰু পথাৰ আপোনাৰ থানাখনৰ এইফালে ৰঙাগাঁৱা বুলি কয়, তাত মানে দলং এখন বনাই থয় আৰু ছিজনটো ঠাণ্ডা ছিজনে আছিলে মানে বিহুৰ ওচৰতে, মানে দলংখন ভাগি গ'ল নহয়, ৰিটাৰ্ণ আহি মই ষ্টেচনত হ'লোঁ, মোৰ ঘৰ তিতাবৰ আমগুৰিখাত আছিলোঁ, মানে এই মানুহ ঘৰতে আছিলোঁ কাম কৰা মানুহ ঘৰত কাম, মোৰ নাম মানুহৰ নাম চাম ভালকৈ ইমান চিনি নাপাওঁ, ল'ৰাটোৰ নাম চিনি পাওঁ, এই পথাৰৰ কামত ট্ৰেক্টৰ চলাওঁ, ট্ৰেক্টৰ চলাইছিলোঁ সিহঁতৰ, এতিয়া মোৰ দুমাহ পাৰে হ'ল, পইচা পাতি নাই, মানুহ আপোনাৰ যেনে হ'লেও 21-22 জন হ'ব, কাকো পইচা পাতি নিদিয়ে, মাৰ পিট কৰে, একদম অশান্তি, সিহঁতৰ নিচিনা মানুহ ক'তো দেখা নাই আৰু, যেনে তেনে পলাই, ময়ে পলাইছিলোঁ ছাৰ, মই পলাইছিলোঁ, পথাৰত ধৰিলে, ধৰি মোক মাৰ পিট কৰিলে, দুদিন তিনিদিন আহিব নোৱাৰিলে, ভাত খাব নোৱাৰিছিলোঁ, মাৰ পিট কৰিলে, ঠেং চেং খুলি গ'ল, ডিঙি চিঙি চেপিলে, বহুত কিবা কিবি হ'ল, মানে যেনে তেনেহে আছোঁ মই, চবকে মাৰ পিট কৰে, মাৰ পিট কৰে মানে মোক এজন এতিয়াও আছে, বহি আছে মাৰ পিট কৰা মানুহ এজন, এতিয়াও পঢ়ি আছে, সিও লেবাই হয়, আৰু যোন মানুহ পলাই যায়, যাক এতিয়া পলাই যে গৈছিলে নহয়, মোক ধৰিব পাৰিলে নহয়, তাক 500 টকা 200 টকা এনেকুৱা দিয়ে, কমিশ্যন দিয়ে, সিহঁতৰ খেলটো বেলেগ ভাগে লগাই থৈ দিয়ে, তেনেকুৱা ধৰণৰ খেতি, সিহঁতি কোৱা মতে এনেই 200 পোৱা 100 পোৱা বুলি কয়, আমিতো ভালকৈ নাজানো, এতিয়া অকল ধান খেতিহে, আঁতৰি মানে ময়ে পলাইছিলোঁ, আঁতৰি ট্ৰেক্টৰ চেক্টৰ এৰি থৈ নকৰোঁ বুলি কাম, মানে কোনো এক ছেকেণ্ডো শান্তি নাই, খাওঁকে হাওঁকে শুওঁকে মেলোঁকে, হাতত যি পায় তাকে মাৰি দিয়ে, ডাঙৰ ডাঙৰ কিবা কিবি পাথৰ চাথৰ লাঠি চাঠি, ময়ে পলাইছিলোঁ, নোৱাৰিলোঁ পলাব, তাৰ আগত কোনোবা দুজনমান পলালে যেন তেনে ৰাতিপুৱাই শুই উঠি খুৰা বুচি আপোনাৰ ভাতৰ লগত আৰু এইবোৰ ভেন্দি চেন্দি কিবা দাংগুৰি চাংগুৰি পাৰিলে দিয়ে যাহা তাহাঁ, এই কাঁত লগা থুতুৱা নে কিবা শাক এটা আছে যে একদম সৰুটো দিলেও খাবলৈ ভাল, একদম কাঁত ডবল ডবল কাৰণ নেলু চেলু খুচি যায়, এতিয়া মানে ল'ৰাজন আছিলে আমাৰ লগতে কাম কৰে, তেওঁ কালি মানে কিবা পেট বিষ হ'ল বুলি ক'লে, মানে আমি ট্ৰেক্টৰ ট্ৰেক্টৰ চোৱা এটা গুদাম এটা আছে সৰু সুৰা গুদাম, তাতে মানে তেওঁক থলে ৰাখে, লাখি থওঁগৈ, আমাৰ মালিকটো তলা চলা মাৰি থৈ মানে গুচি গ'ল, তাৰপৰা তেওঁ যেনে তেনে পলাই মেলি আহি মানে কথাটো জনালে, কি কথা কি কথা ভাল নাজানো, অঁ পুলিচে যেনে হ'লেও আপুনি এতিয়া 21-22 জন হ'বই, থাকিবলৈ আপোনাৰ মানে কি বিচনাই দিয়ে বাৰু, কোনোবাই বিচনা পাইছে, কোনোবাই পোৱা নাই তেনেকুৱা, কোনোবাই আঁঠুৱা পায়, কোনোবাই পালেও ভাল বেয়া তেনেকৈ আৰু, মহিলা এজনী তাত মানুহ মৰিছে বুলি যোনটো পিতেক মালিকৰ পিতেক, সি আমাক দাইলত বোলে শুনাই, কিন্তু সঁচা নে মিছা সেইটো নাজানো, ইয়াত বোলে মানুহ চানুহ মাৰি বোলে আমি বোলে বস্তাত ভৰাই পেলাই দিছোঁ, আমুক তামুক কোনো কৰিব নোৱাৰে, আৰু যোনজন মানে মালিক মেইন মালিক বুঢ়া মালিক 7-5খন থানাই বোলে মোক কেকো খিলাব পৰা নাই, তহঁতি কোন বোলে, ই একদম হিৰো, অঁ মালিকৰ নাম নাজানো, সিহঁতক যেনে জানিব পাৰে দেই, জেগাডোখৰ বৰুৱা গাঁও বুলি কয়, ফৰকাটিং আপোনাৰ জয় জংচংটোৰ ওচৰতে অকণমান এনেই সোমাব লাগে আৰু, মানে ঘিলাধাৰী, এতিয়া শিমলুগুৰি মানুহ আছে কোনোবা, মোৰ ঘৰ তিতাবৰ, তিতাবৰ আছোঁ মই, কোনোবা মানে মই ফুৰিবলৈ আহিছিলোঁ আপোনাৰ সৰু পথাৰ ৰঙাগড় থানা এখনো হয় তাতে, এই কেইদিনমান আগতে বৰপথাৰ থানাত এটা মিচিং ৰিপৰ্ট পাইছিলোঁ আমি, সীমান্ত হাজৰিকা বুলি এজন নিৰুদ্দেশ হৈছিলে,
সো তেও বহু বিচার খোচার করার আমি তেও পোয়া নাছিলু কিন্তু কালি এটা ফোন কলৰ ভিত্তিত তেখেতৰ মানে কোট তেখেতে আছে এটো গম পালো আৰু ৰাতিপুৱা তেখেতক উদ্ধাৰ কৰা হল খিলাদে থানাৰ অন্তৰ্গত এটা জায়গাৰ পৰা তো তাৰপিছত তেওঁৰ সোধপোছ কৰাৰ পিছত গম পালো যে তেওঁৰ নিচিনা আৰু বহু লোকক এটা ঠাইত আবদ্ধ কৰি ৰাখিছে আৰু সেই ভিত্তিতে আমি গৈ পেলাই তেওঁলোকক উদ্ধাৰ কৰিলোঁ মানে কোন জায়গা এটো এটো ঘিলাদাৰী থানাৰ অন্তৰ্গত বৰুৱাগান তেওঁলোকক খেতি বাতি কামত নিয়োজিত কৰিছিলে আৰু বিশেষ আমি এতিয়া সোধা পোছা কৰি আছোঁ গোটেই কথাবোৰ ওলাব পোহৰলৈ আহিব অঁ তেওঁলোকে কৈছে সেনেকৈ তেওঁলোকে ৱেজেছ বিক্ৰী কৰা বুলি কোৱা নাই মধ্যচক্ৰ আছে কোনোবা মাজত আছে আমি এইখিনি ফোটোজ কৰি আছোঁ মধ্যস্থতাকাৰী আছে আৰু সেনেকৈ এজন আমি ইতিমধ্যে সোধপোছৰ কাৰণে লৈ আহিছোঁ কথাবোৰ ওলাব সোধপোছ কৰিলে ধুনীয়াকৈ এগৰাকী আছে বুলি শুনিছোঁ টোটেল আমি 19 গৰাকী উদ্ধাৰ কৰিলোঁ তাতে শিশু এজনী শিশু আছে আৰু এগৰাকী মহিলা আছে ঠিক আছে একিউজ এজন আমি এতিয়া ইতিমধ্যে সোধপোছৰ কাৰণে আনিছোঁ বাকী কেইজন পলাতক অৱস্থাত আছে আমি অচিৰে তেওঁলোকক তদন্তৰ আঁতৰত আনি এটা পৰিয়ালৰ হয় ঠিক আছে মানুহখিনি মেডিকেল প্ৰয়োজন বুলি হ'ব নেকি আমি ব্যৱস্থা কৰি আছোঁ হয় ঠিক আছে মইনা বৰা